গাইজ ওয়েলকাম ব্যাক টু এ নিউ ব্লগ আপনার একটা লাইভত কইছিল যে কালীপূজা আই আছে তো ব্লগ দিম আর আজি আহি গলো খলিহৈ তো ইয়াতে পূজা চলি আছে সেবা কাড়ি ললো আর প্রসাদ সবাদ খালো খাই কিনে এটা তো কি কি পারো ভিডিও করি আপনাদের ব্লগটো চাই থাকব গাইজ আমি এটা ভোগ খাই আছো আজি ইমান মানুহ মানে বাৰু এতিয়া দুপৰীয়া হৈছে গতিকে মানুহবিলাক অলপ দেৰিকৈ আহিব দেৰিকৈ বহুত মানুহ হ'ব আৰু এইফালে দোকান চাওক কিমান দোকান আহিছে এইবাৰ বেলেগকৈ একো পতা নাই কিন্তু দোকান যথেষ্টখিনি আহিছে যোৱাবাৰতকৈ বেছি দোকান আহিছে এ গাইজ ক'ভিডৰ এনেকুৱা পৰিস্থিতিৰ মাজতো পূজাখন হৈছে মানে মই ইয়াতে দুদিনে থাকিম আৰু আপোনালোকক দুদিনে ভিডিঅ'টো একেলগে কৰি কিনে দি আছোঁ কি কি হয় দুদিনে চাই থাকিব আৰু পূজাত বহুত কেইখানে দোকান আছে আৰু আমি আহি আহি এইখন দোকানত অলপ চালো মানে কিবা কিবি ধুনীয়া ধুনীয়া বাঁহৰ বস্তু লৈ আহিছে এওঁলোকে দাদা আপোনাৰ ঘৰ ক'ত হান কোন জিলাত কামৰূপ জিলাত এইগিলা আপুনি বনাইছে নেকি মই বনোৱা নাই কিন্তু আমাৰ বনোৱা মানুহ আছে আমাৰ ইণ্ডাষ্ট্ৰী আছে হয় তাৰেডলা গাঁৱত এইবিলাক মানে আপোনাৰ ঘৰত থাকে নেকি এনে বজাৰ বজাৰ এনেকুৱা লৈ যায় ক'ৰবাত বজাৰে বজাৰে আমি মানে কি কৰোঁ আমি এনেকুৱা মেলা হ'লে লৈ যাওঁ আৰু নহ'লে আমাৰ হেৰি থাকে গাঁৱত আমাৰ দোকান আছে শালমৰা এইটো কি হয় এইটো বাঁহৰে বনাইছে কাঠ আছে এইটো হয় হয় আপুনি ক'ত শিকিছিলে এইবিলাক এইটো আমাক ট্ৰেইনিং দিছিলে হয় কনক ডেকা আপোনাৰ নাম নেকি মোৰ নাম কনক ডেকা মামাৰ যিটো ইয়াৰ বছ হয় মোৰ নাম হিতেশ ডেকা এইটো আপোনাৰ নম্বৰ নে এইটো ফোন কৰিলে আমাক যিকোনো এজনক পাই যায় বাৰু মই নম্বৰটো ডিছক্ৰিপশ্যনত দি দিম আপোনালোকে পাব এইটো নম্বৰ তো আপুনি লাগিলে ফোন কৰিব পাৰিব আৰু এনেকুৱা বাঁহৰ ধুনীয়া ধুনীয়া বস্তু পাব এইবিলাক তো ভাল লাগিল আপোনালোকৰ এনেকুৱা বস্তুবিলাক লাইটত দিব পাৰিব আপুনি এইটো এইটো পাহাৰ আছে হয় লাইট জ্বলিব আচ্ছা ধুনীয়া বনাইছে হয় কি ধুনীয়া বাঁহৰ এইবিলাক ঝাৰু আৰু এইবিলাক শৰাই এইখন শৰাই বাঁহৰ এইটো বাঁহৰ কাপ এইবিলাক ঘৰ একদম বহুত ধুনীয়া লাগছে বস্তুবিলাক দেখি কলম থোৱা আছে বাঁহৰ কাপবিলাক কলম থোৱা আছে কাপ বহুত ভাল লাগিছে বস্তুবিলাক আপোনালোকে কেতিয়াবা লাগিলে আৰু ঘৰ কামৰূপ জিলাতে কি বুলি কৈছিলে জেগাখিনি না শালমাৰাতে দোকান আছে আপোনালোকে মানে লাগিলে আনিব পাৰিব আৰু মই নম্বৰটো দি আছোঁ ডিছক্ৰিপশ্যনত জপাব আৰু কণ্টেক্ট কৰিব তো গাইজ এয়া পূজা আৰু এইখন ফিল্ড আৰু ইফালে দোকানবিলাক আছেই আৰু মঞ্চ হৈছে এইটো মঞ্চ মানে এইবাৰ একো নাই কাৰণ একো পতা নাই ক'ভিডৰ কাৰণে সেইকাৰণে মানে একো ফাংচন নহয় নাম আছে গধূলিকৈ মন্দিৰত ওপৰত নাম হ'ব আৰু এনে আগৰ কেইবাৰ মানে ইয়াতে বঢ়িয়া নাটক এখন হয় তো এইবাৰ নহ'ব আৰু পিঠা চিঠা খাই আছা পূজা জিলাপি খালি নাই গাই সিফালে আমাৰ গধূলি চাকি জ্বলাব লাগিব নহয় সেইকাৰণে মানে যা যোগাৰ কৰি থকা হৈছোঁ কলপুলি পুতি আছোঁ তো গাইজ পূজা চলি আছে আৰু আমি ঘৰৰ পৰা ভাত চাত খাই কিনে আকৌ একবাৰ আহিলোঁ মানে ঘৰৰ ওচৰতে পূজা গতিকে অহা যোৱা চলিয়ে থাকিব প্ৰায় 2 মিনিটৰ ৰাস্তা আৰু এইখন দোকান এই দাদাটো মোক বহুত আগৰ পৰা চিনি পায় এই অলপ ইফালে আহা কেনেকুৱা খবৰ বেয়া নহয় হা বেয়া নহয় চিনাকিটো কিমান দিন হ'ল কৈ দিছোঁ মানে মানৰ চিনাকি মানে আমাৰ বহুত আগৰ পৰা মই ইয়াতে প্ৰত্যেকবাৰ আহোঁ আৰু এনেকৈ চিনাকি হৈ গৈছে গতিকে দাদা দোকানত মানে মই প্ৰত্যেকবাৰ আহিলে পূজাত আহিলে একবাৰ হ'লেও কমাও হয় ভাল লাগে আৰু বহুত বহুত মৰম কৰে মোক আৰু বহুত আগৰ পৰা চিনাকি আৰু এতিয়া আজি চেল কেনেকুৱা বাৰু দে থাকবি তোকা বিয়া কৰাইলে কইনা তোক দিম বুলি ভাবি আছো ফোনত দিবাতো নৰোৱে থিয়েটাৰো আছে আজি ৰাতি আজি আৰু কালি ৰাতি আছে
তো আজি হয়তো থিয়েটার চাব পারো গোমায়া থিয়েটার আর এতিয়া হইছে মানে ফটকা মারা টাইম হইছে এতিয়া আর কল গছত ছাকি জ্বলাব লাগব তো আমি ছাকি রেখে জ্বলাই ফটকা মারি মারি কিনে থিয়েটার চাম কি জানি কি করো চাও করো কর রে মারো মারো তোরা মার রে গরে বাবা হাত দেখো ইসকা ইয়ে কে হো গয়া রে বাবা হাত চালা হো গয়া রে বাবা এ হাবিব বম মই আর মামা লড়াটো তো দুটা উইকেট ভি আই পি আছে 200 টাকা তাৰপিছত ছিজন আছে 300 টাকা আৰু ইফালে প্ৰথম শ্ৰেণী 100 টাকা আৰু গেলেৰী 50 টকা আমি এতিয়া গেলেৰীত চাম গেলেৰী দুটা গেলেৰী গেলেৰী কি ক পূজা বুলি অনুভৱ কেনেকুৱা খুবেই ভাল লাগিছে ভাল লাগিছে না ভাল লাগিছে আজি প্রথম নিশা শ্মশানত প্রতিজ্ঞা আছে তো আজি মানে কি হল ভিডিও গুলো উল্টা উল্টা হয়েছি মানে আমি ঘরের পর আজা করে আসো তো মানে ভিডিও গুলো উল্টা উল্টা হয়েছি বারে বারে ঘরের পর আজা ঘরের ওষুধ আহ না আজা হয়ে আছে আর এইফালে চকরি চাওক আমি চকরি বেয়া পয়সা নাই ভাই আমি বহুত ডাঙর হলো না তো মই এটা নিরেন্দ্রর লগত ঘুরে আছো আর এটা ডিম্পু বড়ো আহি আছে ডিম্পু বড়াও লগ করবা যাম আমি তো ভিডিও চাই থাকো আর ভাঙা টিভি আহি আছে কিতাই কাই একদম মৰমৰ বহুত মৰমৰ মানে ভাল লাগিল আৰু বহুতখিনি যথেষ্ট আৰু মই আজি পাব্লিক ব্লগ কৰি আছোঁ মানে এনেকুৱা ব্লগ মোৰ কৰা অভ্যাস নাই তো আজি উপায় নাই কাৰণ আজি লাষ্ট পূজা নকৰিলেতো নহ'ব ন সেইকাৰণে কৰিবতো লাগিব ন ওপৰত দেখি মানে নাম চলি আছে আৰু আজি মই কথাবিলাক মানে আটা পাৰি পাৰি কৈ আছোঁ মানে আপোনালোকে লাহে লাহে কথাবিলাক কৈ থাকিলে ভাল নাপায় আৰু জোৰকা নকলে মানে আপোনালোকে শুনা নাপায় গতিকে বহুত নয় চাই আছে সেইকাৰণে মই বহুত জোৰকা জোৰকা কৈ আছোঁ তো আপোনালোকক বেয়া নাপাব আশা কৰিছোঁ কিনে বুজি পাব আৰু ওপৰত দেখি এতিয়া নাম চলি আছে আৰু আপোনালোকৰ নাম অলপ দেখাম বুলি ভাবিছোঁ ¡Vamos!
ভিডিওটো মানে এনেকুৱাই হ'ল আৰু মানে এইবাৰ পূজাৰ এনেকুৱাই মানে একো ফাংচন নাই কৰোনাৰ কাৰণে আৰু যিখিনি দেখা পালে আপোনালোকে সেইখিনি আৰু যি ভাল পালে তেনে লাইক কৰিব আৰু ভিডিঅ'টো এই ফিল্ডত আছোঁ ইফালে দোকান চোকান এইবিলাক এইফালে আছে আৰু আমি এনেকৈ ঘূৰি আছোঁ আৰু পূজা দুইদিন পূজা একেলগে দুইদিনৰ ভিডিঅ' একেলগে দিছোঁ আপোনালোকক মানে দুটা ভিডিঅ' একেলগে দিলেও একো নাই মানে চাবলগীয়া ইমান আছে যদিও মানে আগৰ কেইবাৰতো বহুতখিনি চাবলগীয়া থাকে মানে ফাংচন হয় বা গান চান এনেকুৱা নাটক চাটক হয় ভিডিঅ'টো এনেকুৱা হয়তো আগৰ কেইবাৰ হ'লে হয়তো দীঘল হ'লে অলপমান কিন্তু এইবাৰ মানে একো নাই যিহেতু সেইকাৰণে ভিডিঅ' ইমান দীঘল কৰা নাই তো নেক্সট বাৰ আহিলে আকৌ ভিডিঅ' আপোনালোকে দীঘলকৈ পাব মানে ভিডিঅ'টো বহুতখিনিয়ে মানে উল্টা উল্টাকৈ দেখা পালে মানে ঘৰৰ পৰা অহা যোৱা বাৰে বাৰে হৈ আছে মানে ঘৰৰ ওচৰতে যিহেতু পূজা আৰু একেলগে মই একেলগে ব্লগটো কৰি থাকিব পৰা নাই আৰু যি নহওক বাৰু আপোনালোকে ভিডিঅ'টো ইমানখিনি চালে যদি ভাল পালে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো যিসকল ছাবস্ক্রাইব কৰা নহ'লে কৰি দিব বাই বাই আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে তো বাই বাই লগ পালোঁ এইকেইটা ছাবস্ক্রাইব কৰা নাই।